আর বিরতি লৈ যোৱাৰ পূৰ্বে ইতিমধ্যে আমি আপোনাক জনাইছো যে গুৱাহাটী মহানগৰীত কন্টেইনমেণ্ট জোনৰ তালিকাত অন্তৰ্ভুক্ত হৈছে আন কেইবাটাও স্থান যিসমূহ স্থানৰ পৰা কোভিড 19 পজিটিভ চিনাক্ত কৰা হৈছে আৰু শেহতীয়াকৈ গুৱাহাটীৰ ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সকো কন্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে এগৰাকী যুৱতী কোভিড 19ত আক্ৰান্ত হোৱাৰ পিছতে প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সকো কন্টেইনমেণ্ট জোন ঘোষণা কৰা হয় উল্লেখযোগ্য যে 5 জুনত মুম্বাইৰ পৰা আহিছিল এই যুৱতীগৰাকী হোম কোৱাৰেণ্টাইনত থকাৰ অৱস্থাতে যুৱতীগৰাকী আক্ৰান্ত হয় কোভিড 19ত প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সৰ এম ব্লকত আছিল যুৱতীগৰাকী 5 জুনত মুম্বাইৰ পৰা আহিছিল যুৱতীগৰাকী হোম কোৱাৰেণ্টাইনত থকাৰ নিৰ্দেশ দিয়া হৈছিল আৰু হোম কোৱাৰেণ্টাইনত থকাৰ পিছতেই কোভিড 19ত আক্ৰান্ত হয় যুৱতীগৰাকী প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সৰ এম ব্লকত আছিল এই যুৱতীগৰাকী আৰু এই যুৱতীগৰাকী কোভিড 19 পজিটিভ হিচাপে চিনাক্ত হোৱাৰ পিছতেই প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সকো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হয় ৰিমোটত সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে আমি সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত ভাস্কৰ এই তালিকা ক্ৰমাৎ ঊৰ্ধগামী হৈছে গুৱাহাটী মহানগৰীত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা ইতিমধ্যে আমাৰ সতীৰ্থ সাংবাদিক বলেনে জনাইছে যে বৰ্তমানেও 35টাকৈ কণ্টেইনমেণ্ট জ'ন বৰ্তমান এক্টিভ পৰ্যায়ত আছে আৰু শেহতীয়াকৈ হাউচিং কমপ্লেক্স প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্স কণ্টেইনমেণ্ট জ'নৰ তালিকাত অন্তৰ্ভুক্ত হৈছে জনাওক সবিশেষ খবৰ হ্যাঁ ইতিমধ্যে সকলে জ্ঞাত যে এগারী যুবতী হোম কোয়ারেন্টাইন হিসাবে আসলে এই প্রাগজ্যোতিষ এপার্টমেন্টত যা 5 জুনত মুম্বাইপর আসে মুম্বাইপর হোম কোয়ারেন্টাইন রখা আসে আর তারপর যাকালি দেহত যেটা কোভিড পজিটিভ ধরা পড়ছিল তারপর এই কন্টেইনমেন্ট জোন হিসাবে আসলে আনুষ্ঠানিকভাবে নহয় যেহেতু নিশায় আসলে যেহেতু যথেষ্ট পলম হয়েছে তারপর এই যে কন্টেইনমেন্ট জোন হিসেবে নির্দেশ দিয়েছিল বা ঘোষণা করেছিল কিন্তু কথাটা হচ্ছে ইতিমধ্যে যেহেতু কিছুমান পূর্বে স্বাস্থ্যসেবা লোক ইয়াত অভি উপস্থিত হয়েছিল যেহেতু ঘরত আসলে যুবতীগুলো আছে সেই ঘরটো তেওঁ রুগীয়া পিতৃ আছে আর এগারী ভগ্নী আছিল আর সেই ভগ্নী আর পিতৃ ইতিমধ্যে সোয়েব সংগ্রহ করে কিছুমান পূর্বে স্বাস্থ্য বিভাগলৈ ওলাই গৈছে কিন্তু তাৰ বিপৰীতে আচলতে যদি ইয়াৰ সামগ্ৰিক যি পৰিৱেশ যদি আপুনি চাব বিচাৰে জয়ন্ত মই এই মুহূৰ্তত সেই সামগ্ৰিক পৰিৱেশটো পাবলৈ চেষ্টা কৰিছোঁ আৰু যিহেতু পুৱাৰ পৰা আমি আছিলোঁ পুৱাৰ পৰা দেখিবলৈ পাইছিলোঁ যে প্ৰতিটো আৱাসী ইয়াত থকা প্ৰতিজন আৱাসীৰ আচলতে অভিযোগ আছে যে তেওঁলোকৰ অভিযোগ এটাই যে তেওঁলোকে বিচাৰিছে যে তেওঁলোকক এই যিটো আৱাসিক যিহেতু এটা প্ৰায় 320ৰ অধিক লোক ইয়াত বসবাস কৰে গতিকে তেনেক্ষেত্ৰত তেওঁলোকে বিচাৰিছে যিহেতু যুৱতীগৰাকী হোম কোৱাৰেণ্টাইনত আছিলে গতিকে হোম কোৱাৰেণ্টাইনত থকা অৱস্থাত যুৱতীগৰাকীৰ অন্য ব্যক্তিৰ সংস্পৰ্শলৈ অহা প্ৰশ্ন নাহে অর্থাৎ বিচাৰিছে যে এম ব্লকটোত যুৱতীগৰাকী হোম কোৱাৰেণ্টাইন আছিলে গতিকে এম ব্লকটোত অন্তত কণ্টেইনমেণ্ট জোন ঘোষণা কৰি বাকী যিবিলাক জোন আছে বাকী যিবিলাক আচলতে ব্লক আছে সেই ব্লকটো আচলতে কণ্টেইনমেণ্ট জোনৰ পৰা মুক্ত কৰি পেলায় গতিকে এই ধৰণৰ আচলতে তেওঁলোকৰ দাবী আছিলে কিন্তু যিহেতু এই মুহূৰ্তলৈ প্ৰশাসনৰ শিক্ষক বিষয়া ইয়াত আহি উপস্থিত হোৱা নাই গতিকে এই সিদ্ধান্ত এতিয়াও ল'ব পৰা হোৱা নাই আৰু ইয়াত আনুষ্ঠানিকভাৱে কোনো ধৰণৰ ইয়াত হোৰ্ডিং বা পোষ্টাৰ যিহেতু লগাই দিয়া হোৱা নাই তথাপিও গেটখন বন্ধ কৰি দিছে যাতে ইয়াত কোনো লোক আহিব নোৱাৰে কোনো লোক বাহিৰৰ পৰা যাব নোৱাৰে আৰু ইয়াৰ ভিতৰৰ পৰা যাতে কোনো লোক ওলাই আহিব নোৱাৰে আৰু সমান্তৰভাৱে যিহেতু এটা ডাঙৰ প্ৰশ্ন বাৰে বাৰে তেওঁলোকে উত্থাপিত কৰিছে তেওঁলোকৰ সমস্যাটো হৈছে পানীৰ অভাৱ যিহেতু পানীৰ যিখন মূল প্ৰৱেশদ্বাৰ যিহেতু বন্ধ কৰি দিছে তেনেক্ষেত্ৰত পানীৰ গাড়ীসমূহ আচলতে ভিতৰত সোমাব পৰা নাই গতিকে তেওঁলোকৰ অভিযোগ যে পানীৰ গাড়ীসমূহ অন্তত এতিয়া সোমাব দিব লাগে কাৰণ পানীৰ বাবে যথেষ্ট তেওঁলোকে সংকটত ভুগিব লগা আছে পুৱাৰ পৰা গতিকে পানী গাড়ীসমূহ যাতে সোমাব দিব পাৰে তেওঁলোকে তাৰ বাবেও আচলতে আপীল জনাইছিলে কিন্তু যিহেতু প্ৰশাসনৰ শিক্ষক বিষয়া এই পৰ্যন্ত নাই ইয়াত গতিকে তেওঁলোকে যি ইয়াত আৰক্ষী বিষয়া আছে বা আৰক্ষীৰ যি কনিষ্টবল ইয়াত আছে নিয়োজিত হৈ আছে তেওঁলোকে কিন্তু এই ক্ষেত্ৰত অনুমতি দিব পৰা হোৱা নাই বা তেওঁলোকৰ হাতত কোনো ধৰণৰ সেই ক্ষমতা নাই গতিকে সেই ক্ষেত্ৰত যথেষ্ট সুবিধা হৈ পৰিছে যিসকল লোক আৱাসী সেই আৱাসীসকলে বাৰম্বাৰ আচলতে আহ্বান জনাইছে বাৰম্বাৰ তেওঁলোকে এটাই আহ্বান যে অন্তত এই যি কণ্টেইনমেণ্ট জোনৰ ক্ষেত্ৰত যি ধৰণৰ নিৰ্দেশনা সেই নিৰ্দেশনা যেন অকল এম ব্লকত যিহেতু যুৱতীগৰাকী ওলাইছিল গতিকে সেই তাতে যাতে সীমাবদ্ধ থাকে কিন্তু কথাটো হৈছে প্ৰশাসনৰ শিক্ষক বিষয়া অহাৰ পাছতহে আচলতে এইটো স্পষ্ট হ'ব কাৰণ তেওঁলোকে পুৱাৰ পৰা বিচাৰি আছে যে তেওঁলোকে আলোচনাত বহিব বিচাৰে যে তেওঁলোকে এই যিসকল আৱাসী সেই আৱাসীসকলে প্ৰশাসনৰ লোকসকলৰ সৈতে আলোচনাত বহি এটা সিদ্ধান্ত ল'ব বিচাৰিছিলে কিন্তু এই পৰ্যন্ত যেতিয়া শিক্ষক বিষয়াসকল উপস্থিত হোৱা নাই স্বাভাৱিকভাৱে তেওঁলোকে কোনো ধৰণৰ আলোচনাত বা কোনো ধৰণৰ সিদ্ধান্তত উপনীত হ'ব পৰা নাই গতিকে সকলো আৱাসীকেইটা ওলাই আহিছে ওলাই আহি এনেদৰে যি গেটৰ সন্মুখত তেওঁলোকে ৰ'ব লগা আছে ৰৈ আছে অধীৰ অপেক্ষাৰে বাট চাই আছে যেন আহক আৰু শিক্ষক বিষয়া আহক আৰু আলোচনাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰক আৰু সেই পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াত ইয়াত আৱাসীসকল আছে মই তেওঁলোকৰ কাষলৈ যাম তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম এতিয়ালৈ কিবা সিদ্ধান্ত হৈছে নেকি যে গোটেই কণ্টেইনমেণ্ট আমিতো এতিয়ালৈকে কোনো সিদ্ধান্ত গম পোৱা নাই এতিয়ালৈকে আমি কোনো সিদ্ধান্ত গম পোৱা নাই
কিন্তু ছোৱালীজনী যেতিয়া এয়ারপোর্টৰ পৰা লৈ আহিছিলে তেতিয়া প্ৰশাসন অবগত তেওঁৰ সুয়েব তাত লোৱা হৈছিলে তেওঁ হোম কোৱাৰেণ্টাইনত ৰাখিছিলে আৰু তেওঁৰ এতিয়া ৰিজাল্টটো পজিটিভ ওলাইছে আৰু তেওঁক লৈ গৈছে ইয়াত নোটিছ বোর্ড মাৰা আছে ইয়াত আমাৰ সেক্রেটারি আছে প্ৰেসিডেন্ট আছে তেওঁলোকে খুদিব পাৰে যে ছোৱালীজনী ঘূৰি পকি ফৰিছিল নে নাই কি কণ্ডিশ্যনত আছিল কি আছিল এইটো তেওঁলোকে ল'ব পাৰে লোৱাৰ পিছত তেওঁলোকে আমাক ক'ব লাগে যে এইটো কণ্টেইনমেণ্ট জোন হয় নে সেই বিল্ডিংটো কণ্টেইনমেণ্ট জোন হয় নে ইয়াৰ আৱাসগৃহৰ মানুহবিলাকক কি ডিচিশ্যন দিব এইটো চৰকাৰে আমাক জনাব লাগে এতিয়া কয় এক ঘণ্টাত চাৰ্কল অফিচাৰ আহিব এক ঘণ্টাত অমুক আহিব পানীৰ গাড়ী আহিব নিদিয়ে পাঁচ বছৰৰ পৰা প্ৰগজ্যোতি হাউচিঙত পানী নাই সকলো আৱাসগৃহই কিনি কিনি খায় কিনি কিনি মানে বজাৰৰ পৰা পানী লৈ পেলাই চলে কিন্তু তেওঁলোকেতো ভাড়া ল'ব এৰা নাই সেইবিলাক নাচায় আৰু ইয়াত আনি পেলাই তেনেকুৱা ধৰণৰ এজনী ছোৱালী থৈছে বাহিৰৰ পৰা অহা আৰু তেনেকুৱা আমাক এতিয়া কণ্টেইনমেণ্ট জোন বুলি কৈছে গতিকে আমি সুখী নহয় এই কথাটোত যিহেতুকে তেওঁলোকে গম পায় যে ইয়াত আমি এটা হোম কোৱাৰেণ্টাইনত ছোৱালী থৈছোঁ আৰু সেইটোৱে তেওঁলোকৰ পজিটিভ ওলাইছে গতিকে তেওঁলোকে এইটো কৰাটো আমি উচিত বুলি ভবা নাই যিহেতু চক্ৰ বিষয়াৰ অনুপস্থিত আচলতে কোনো ধৰণৰ সিদ্ধান্ত নহয় গতিকে তেওঁলোকে তেওঁলোকক আশা দি আছে যে চক্ৰ বিষয়া আহিব তাৰপাছত আচলতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব গতিকে তেওঁলোকে যথেষ্ট অসুবিধিত হৈ উঠিছে কাৰণ এই পৰ্যন্ত এতিয়া 11:30 বাজিছে গতিকে চক্ৰ বিষয়া যিহেতু নহা পৰ্যন্ত তেওঁলোকক কোনো ধৰণৰ সঠিক সিদ্ধান্তত উপনীত হ'ব নোৱাৰিব কাৰণ তেওঁলোকে বাৰে বাৰে এটা কথাতে লাগি আছে যিহেতু চৰকাৰী নিয়ম অনুযায়ী আচলতে সেই যুৱতীগৰাকীক যোৱা 5 জুনত ইয়াত ৰখা হৈছিলে কাৰণ তেওঁলোকে সেই সময়ত যেতিয়া যুৱতীগৰাকীক ইয়াত লৈ অহা হৈছিলে কিন্তু ইয়াত থকা যি ছচাইটিৰ লোকে কিন্তু কোনো ধৰণৰ কমপ্লেইন অৰ্থাৎ কোনো ধৰণৰ ইয়াৰ বিৰোধিতা কৰা নাছিল কাৰণ তেওঁলোকে বুজিছিলে কাৰণ এগৰাকী যুৱতীক হঠাৎ এখন হোটেলত বা যি চৰকাৰী কোৱাৰেণ্টাইনত ৰখাটো যথেষ্ট অসুবিধা আছে যিহেতু তেওঁ নিজা ইয়াৰ বাসগৃহ আছে গতিকে তেওঁলোকে বিচাৰিছিলে যে ইয়াতে থাকক আচলতে ইয়াতে কোৱাৰেণ্টাইনত তেওঁলোকৰ কোনো অসুবিধা নাছিলে কিন্তু সেই ক্ষেত্ৰত সকলো ঠিকেই আছিলে যিহেতু যুৱতীগৰাকীৰ যিটো ব্লক সেই ব্লকটো সম্পূৰ্ণ পৃথক আৰু তাতে যিহেতু হোম কোৱাৰেণ্টাইনত আছিলে তেনে ক্ষেত্ৰত এটা কথা নিশ্চিত যে কোনো লোকে সেই যুৱতীগৰাকীৰ সংস্পৰ্শলৈ অহা নাছিলে বা সেই পৰিয়ালটোৰ সংস্পৰ্শলৈ অহা নাছিলে গতিকে তেনে ক্ষেত্ৰত যেতিয়া কোৱাৰেণ্টাইন যেতিয়া নিশাৰ ভাগত হঠাৎ যেতিয়া গেটখন বন্ধ কৰি দিয়াছিল আৰু তাতে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা আছিলে আৱাসীসকল তাৰ ডাঙৰ বিষয়টো হৈছে নিশাৰ পৰা যেতিয়া পানীৰ গাড়ী যিসমূহ যিহেতু সোমাব দিয়া হোৱা নাই গতিকে তেনে ক্ষেত্ৰত পানীৰ যথেষ্ট সংকটত সোমাইছে যে ইয়াত কণ কণ শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধা ইয়াত থাকে ইতিমধ্যে কৈছোঁ যে 320টাতকৈ অধিক পৰিয়াল থাকে অৰ্থাৎ 1000ৰ অধিক লোক ইয়াত থাকে গতিকে তেনে ক্ষেত্ৰত অসুবিধা হোৱাটো স্বাভাৱিক কথা কিন্তু কথাটো হৈছে প্ৰশাসনৰ লোক অহাৰ পাছতে কিন্তু এই যি সিদ্ধান্ত যে কণ্টেইনমেণ্ট জোনৰ ক্ষেত্ৰত তেওঁলোকে যি দাবী কৰিছে সেয়া আচলতে কি হ'ব বা সেয়া সঠিক সিদ্ধান্ত কি হ'ব সেয়া কিন্তু চক্ৰ বিষয়া হওক বা যি প্ৰশাসনৰ শিক্ষক বিষয়া যেতিয়া উপস্থিত হ'ব তাৰপিছতে ক'ব পৰা যাব প্ৰকৃতাৰ্থত পাক জুডিছ এপাৰ্টমেণ্টটো কণ্টেইনমেণ্ট জোন হ'ব মানে যিটো ব্লক আছিল সেই ব্লকটো আচলতে কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হ'ব জয়ন্ত হয় ধন্যবাদ ভাস্কৰ এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তলৈকে প্ৰশাসনৰ কোনো লোক তাত উপস্থিত হোৱা নাই আৰু যাৰ বাবে বৰ্তমান অসহায় হৈ পৰিছে প্ৰায় 1000ৰো অধিক লোক 320টা পৰিয়াল বসবাস কৰে প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সত আৰু এই যুৱতীগৰাকী কোভিড-19ত আক্ৰান্ত হোৱাৰ পিছতেই এতিয়া অসহায় হৈ পৰিছে কোনো ধৰণৰ তেওঁলোকে কি কৰিব ক'লৈ যাব কোনো ধৰণৰ উৱাদি পোৱা নাই এইসকল আৱাসীয়ে এটাই দাবী উত্থাপন কৰিছে যাতে যিটো ব্লকত এই যুৱতীগৰাকী আক্ৰান্ত হৈছে মাথো সেই ব্লকটো কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হওক আৰু বাকীসকল লোকৰ ক্ষেত্ৰত যি নিষেধাজ্ঞা সেই নিষেধাজ্ঞা আঁতৰাই দিয়া হওক কিয়নো পানীৰ তীব্ৰ সমস্যাত বৰ্তমান ভুগিবলগীয়া হৈছে অপেক্ষা কৰিছে এতিয়া এইসকল লোকে প্ৰশাসনৰ লোকলৈ প্ৰশাসনৰ সিদ্ধান্তলৈ কোৱাৰেণ্টাইন চেণ্টাৰত এবছৰীয়া শিশুৰ জন্মদিন পালন চৰাইদেউৰ মৰাণ মহিলা মহাবিদ্যালয়ৰ কোৱাৰেণ্টাইন চেণ্টাৰত এবছৰীয়া পুত্ৰ সন্তানৰ জন্মদিন পালন কৰিলে দম্পতীয়ে বগৰীগুৰিৰ উচ্চতাৰ আলী আৰু ছাবিনাৰ ৱাছমিনে কোৱাৰেণ্টাইন চেণ্টাৰতে উদযাপন কৰিলে পুত্ৰ সন্তানৰ প্ৰথমটো জন্মবাৰ্ষিকী কোৱাৰেণ্টাইন চেণ্টাৰত সামাজিক দূৰত্ব বজাই পুত্ৰৰ জন্মদিনৰ কেক কাটিলে পিতৃ মাতৃয়ে সামাজিক দূৰত্ব বজাই জন্মদিন পালন কৰা পৰিলক্ষিত হৈছে ইয়াৰ কোনো বাসগৃহ নহয় এয়া কোৱাৰেণ্টাইন এটা চেণ্টাৰ আৰু কোৱাৰেণ্টাইন চেণ্টাৰত এবছৰীয়া এটি পুত্ৰ সন্তানৰ জন্মদিন পালন কৰিলে পিতৃ মাতৃয়ে আৰু কোৱাৰেণ্টাইন হৈ থকা অন্যান্য লোকসকলে চৰাইদেউ মৰাণ মহিলা মহাবিদ্যালয়ৰ দৃশ্য এয়া য'ত কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে তাত স্থাপন কৰা হৈছে বহু লোক তাত কোৱাৰেণ্টাইন হৈ আছে আৰু এই কোৱাৰেণ্টাইন চেণ্টাৰতে এটা পৰিয়ালে পালন কৰিলে তেওঁলোকৰ এবছৰীয়া পুত্ৰ সন্তানৰ উপজাত দিন বগৰীগুৰিৰ উস্তাৰ আলী আৰু ছাবিনা ৱাছমিনে কোৱাৰেণ্টাইন চেণ্টাৰতে উদযাপন কৰিলে তেওঁলোকৰ পুত্ৰ সন্তানৰ প্ৰথমটো উপজাত দিন নাখায়